মই যেহেতু বৰ্তমান উপস্থিত আছো গীতানগৰ সার্বজনীন দুৰ্গা পূজা এবাৰ বিশেষ এটা থিম লৈ তেওঁলোকে এই পূজাৰ মণ্ডপ নিৰ্মাণ কৰা দেখা পোৱা গৈছে কৰ্ণাটকৰ ললিতা মহলৰ আৰহিত তেওঁলোকে এই মণ্ডপটো নিৰ্মাণ কৰা দেখা পোৱা গৈছে 30 লাখ বাজেটৰে এবাৰ তেওঁলোকে এই মণ্ডপটো নিৰ্মাণ কৰিছে আমি যেহেতু ইয়াতে আছো পুনপতি সম্প্ৰচাৰ যোগে আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম আজি মহা নবমী আৰু এই মহা নবমীৰ দিনটো যেহেতু বৰ্তমান সময়ত তেওঁলোকৰ পূজা চলি থকা দেখা পোৱা গৈছে আৰু মন্ত্ৰ উচ্চাৰণৰ উৎসৰিত হৈ থকা দেখা পোৱা গৈছে আমি ইয়াতে আছো সমগ্ৰ পৰিবেশ আমি আপোনালোকক যেহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছো এইটো যেহেতু গীতানগৰ সার্বজনীন দুৰ্গা পূজা এবাৰ তেওঁলোকৰ যেহেতু 49তম সার্বজনীন দুৰ্গা পূজা আৰু এয়া আপোনালোকে নিশ্চয় দেখিছে বিভিন্ন প্ৰান্তৰ মহানগৰৰ বিভিন্ন প্ৰান্তৰ লোকসকল ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে আজি মাৰ দুৰ্গতি নাখিনি মাৰ আশীৰ্বাদ লবৰ কাৰণে বিভিন্ন প্ৰান্তৰ লোকসকল ইয়াত উপস্থিত হৈছে কাৰণ যেহেতু কৰ্ণাটকৰ যি এই যি ৰাজপ্ৰসাদটো তেওঁলোকে কৰ্ণাটকৰ ললিতা মহলৰ আৰ্হিত বনাইছে আৰু আজি মহা অষ্টমী পুৱাৰ ভাগত যিহেতু 8:30ৰ পৰা আৰম্ভ হৈছে নৱমী তিথি আৰু এই নৱমী তিথিৰ দুয়োটা যিহেতু দুয়োটা এটা দিনতেই যিহেতু এই তিথি দুটা এইবাৰ একেলগেই যিহেতু তিথি দুটা পৰিছে আৰু আজি মহা নৱমীৰ দিনটোতো মহানগৰৰ বিভিন্ন প্ৰান্তৰ লোকসকল ইয়াত অহা দেখা পোৱা গৈছে বৰ্তমান সময়ত ৰীতি নীতি যিখিনি মাংগলিক কাম কাজ থাকে সেই মাংগলিক কাম কাজসমূহ চলি থকা দেখা পোৱা গৈছে যিহেতু বৰ্তমান যিহেতু মন্ত্ৰ উচ্চাৰণে উচ্চাৰিত হৈ থকা দেখা পোৱা গৈছে আৰু আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন প্ৰান্তৰ লোকসকল ইয়াত উপস্থিত হৈছে নৱমীৰ যি দিনটোত যিহেতু নৱমীৰ দিনটোৰ কথা যদি আমি আপোনালোকক ক'বলৈ যাওঁ নৱমীৰ দিনটোত যিহেতু কুমাৰী পূজা কৰা হয় আৰু বিভিন্ন প্ৰান্তত কুমাৰী পূজাও কৰাও দেখা পোৱা গৈছে বলি বিধানৰ পৰা আৰম্ভ কৰি মাংগলিক পৰিৱেশ বুলি ক'ব লাগিব এয়া আমি আপোনালোকক গীতানগৰৰ পৰিৱেশ গীতানগৰ যিহেতু প্ৰতিমাৰ মাৰ গোটেই দৃশ্য আমি আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ এয়া বৈদিক আৰু সম্পূৰ্ণ ৰীতি নীতি শাৰদীয় দুৰ্গা উৎসৱ যিহেতু পালন কৰা হৈছে আৰু ৰাজ্যজুৰি এতিয়া দুৰ্গা উৎসৱৰ বতৰ আৰু এয়া মাৰ আশীৰ্বাদ ল'বলৈ ঠাক ঢোলৰ শব্দৰে মুখৰিত হৈ পৰিছে ভক্তপ্ৰাণ ৰাইজ আই মাতৃসকল সকলো ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে আমি যিহেতু আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ দেৱীৰ যি এই প্ৰতিমা আপোনালোকে নিশ্চয় দেখিছে দেৱী প্ৰতিমাৰ ওচৰত স্থাপন কৰা হৈছে যিহেতু সিদ্ধিদাতা গণেশ আৰু দেৱীৰ সেনাপতি কাৰ্তিক ধন ঐশ্বৰ্যৰ যি অধিষ্ঠাতী দেৱী লক্ষ্মী আছে বিদ্যাৰ দেৱী সৰস্বতী আছে আৰু এই যি দেৱীৰ চৰণ যুগলৰ যিহেতু স্থাপন যিহেতু দেখা পোৱা গৈছে আমি ওচৰতে যিহেতু আছে মহিষাসুৰকো দেখা পোৱা গৈছে আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ মন্তব্য ল'বও যিহেতু চেষ্টা কৰিম অলপমান মই অনুৰোধ জনাইছোঁ পৰাগক আগুৱাই আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ আজি যিহেতু মহানৱমী মহানৱমীৰ দিনটো কি ক'ব বিচাৰিব আজি আমাৰ মহানৱমী তিথি বৰ সুন্দৰভাৱে পালন কৰিলোঁ আৰু গীতানগৰ এই গ্ৰামবাসী ৰাইজে লগ লাগি যিখন পূজা পাতিছে এই পূজাখনত বহুতো মানুহ হৈছে অসংখ্য মানুহ হৈছে আৰু তাৰ মাজতে আমি এতিয়া মই চণ্ডী পূজা কৰিছোঁ চণ্ডী পূজা কৰিয়ে ফুল নিৰ্মালি দি আছোঁ আৰু আমাৰো বহুত ভাল লাগিছে অষ্টমী আৰু মহানৱমী অষ্টমী নৱমী একেদিনতে পৰিছে আমি নৱমী পূজা আধা ভাগ কৰি থৈ দিছোঁ আৰু কাইলৈ আমি নৱমী পূজাখিনি কৰিম কাইলৈ ৰাতিপুৱা 7:30লৈকে আছে তাৰ আগত আমি নৱমী পূজাখিনি কৰিম আৰু দশমী পূজা পৰহি আছে কালিও আমি দশমী পূজা ভাগ কৰিম আৰু অপৰাজিতা পূজাখন আমি পৰহি কৰিম কৰি আমি পৰহি দেৱী বিসৰ্জন দিম সেইখিনিয়ে আৰু নিশ্চয়কৈ তেখেতে যিহেতু কৈছে একেটা দিনতেই মাৰ যিহেতু সকলো কাম বৰ্তমান সময়ত সম্পূৰ্ণ হোৱা বুলি তেওঁ মন্তব্য কৰা দেখা পোৱা গৈছে আৰু আমি যিহেতু পোনপটীয়া সম্প্ৰচাৰ যোগে আমি আপোনালোকক যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে ললিতা মহল ললিতা মহলৰ আৰ্হিত যিহেতু তেওঁলোক গীতানগৰ পূজা ভাগ কৰা হৈছে আৰু এয়া ভিতৰ ভাগৰ পৰিৱেশৰ আমি দৃশ্য আপোনালোকক যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন প্ৰান্তৰ লোকসকল ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে মন্তব্য ল'ব যিহেতু চেষ্টা কৰিম ক'ৰ পৰা আহিছে বাইদেউ আপুনি अभी जस्ट लिए अभी हाँ तो मैंने कल लिए थे तो आज भी आ गए फिर लेने के लिए तो अच्छा लग रहा है आपुनी साया से ND24 सर्वश्रेष्ठ नहय सर्वोत्तम दर